এজন ব্যক্তিয়ে আন এজন ব্যক্তিক অপমান কিয় করে আপুনি ভাবি চাইছেনে কেতিয়াবা? আমিও কেতিয়াবা বিনা কারণত বহুতকেই অপমান করো। আমার নিজৰো অপমান বহুতবার হৈছে। কোনোবাজন কর্মস্থলীত, কোনোবাজন জ্যেষ্ঠজনৰ পৰা, আন কোনোবাজনে প্ৰিয়জনৰ পৰা বহুতবার অপমানিত হৈছে। অপমানিত হোৱাজনেহে উপলব্ধি কৰিব পাৰে ইয়াৰ যন্ত্ৰণা কিমান ভয়ানক। অনবৰতেই সেই অপমানবোধে এজন মানুহক পিষ্ট কৰি ৰাখে। সংসাৰৰ সকলো ব্যৱহাৰ এজনে আনজনক কৰা অপমানতেই যেন টিকি আছে। যেনেকৈ কৰ্মস্থলীত হোৱা অপমান, স্বামীয়ে পত্নীক কৰা অপমান, চাকৰি দিয়াজনে চাকৰি কৰাজনক অপমান, অৰ্থাৎ যিজনেই বলৱান, যিজনেই শক্তিশালী, সেইজনেই দুৰ্বলজনক অপমান কৰে, বেয়া ব্যৱহাৰ কৰে। যদি শক্তি আছে তেন্তে অপমানৰ পৰিৱৰ্তে যুদ্ধ কৰিম, আৰু যদি যুঁজিবলৈ শক্তি নাই তেন্তে অপমান সহ্য কৰিয়েই লওঁ। নিজকে দুৰ্বল আৰু অসহায় বুলি মানি ল'বলৈ বাধ্য হৈ পৰোঁ আমি। অপমানিত হোৱাৰ পিছত নিজকে বহুত সৰু হৈ যোৱাৰ অনুভৱ হয়। শক্তি থাকিলেতো সমানে সমানে যুঁজিবলৈ আগবাঢ়ি যাওঁ, কিন্তু ইজনে সিজনক কিয় অপমান কৰে, ইয়াৰ পৰা কি লাভ হয়? যেতিয়া অপমানিত হোৱা যায় তেতিয়াই মানুহে নিজক দুৰ্বল অনুভৱ কৰে, আৰু এই দুৰ্বল অনুভৱেই এজন মানুহক যুঁজাৰ শক্তি নোহোৱা কৰি পেলায়। লাহে লাহে অধিক দুৰ্বল হৈ পৰে মানুহজন, আৰু অত্যাচাৰ সহ্য কৰাটো অভ্যাস কৰি ল'বলৈ বাধ্য হৈ পৰে। আত্মবিশ্বাস নোহোৱা হৈ যায়, আৰু আত্মবিশ্বাস নোহোৱা হৈ গ'লেই মানুহে বিপথে যোৱা আৰম্ভ কৰে, মনৰ বেমাৰ আৰম্ভ হয়। আচলতে মানুহ এজনক কিয় এনে দুৰ্গতি কৰি পেলোৱা হয়? অপমান কৰাজনৰ ইয়াৰ পৰা লাভ কি হয় কেতিয়াবা গভীৰভাৱে ভাবি চাইছেনে? আজি আমি এই ভিডিঅ'টোত সকলোবোৰ মুকলিকৈ আলোচনা কৰিম। অপমানিত হ'লে আপুনি কি কৰা উচিত সেই সন্দৰ্ভতো আলোচনা কৰিম, আৰু অপমান কৰি ভালপোৱাজনৰো চকু খুলিবলৈ চেষ্টা কৰিম। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপোনালোকে চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। নিজকে শক্তিশালী প্ৰতিপন্ন কৰিবৰ বাবেই এজন মানুহে আন এজন মানুহক অপমান কৰে, বেয়া ব্যৱহাৰ কৰে, অৰ্থাৎ নিজকে পাৱাৰফুল মানুহ আৰু সন্মুখৰজনক দুৰ্বলী বুলি প্ৰমাণ কৰিবৰ বাবেই অপমান আৰম্ভ হয়। সত্যটো হ'ল, অপমান কৰাজন নিজৰ শক্তিক লৈ আশ্বস্তই নহয়, তেওঁৰ নিজৰ শক্তিৰ ওপৰতেই বিশ্বাস নাই। নিজৰ শক্তিৰ ওপৰত বিশ্বাস আনিবলৈহে বেলেগক গালি পাৰি অপমান কৰে তেওঁ। এইটো সঁচা নহয়নে? আমি কাৰোবাক যে অপমান কৰোঁ, বাস্তৱত আমাৰ যে নিজৰ শক্তিৰ ওপৰত বিশ্বাস নাই সেইটোৱে আমি প্ৰতিফলিত কৰি পেলাওঁ। আমাৰ কাষত থকা সকলোকে আমি কিয় প্ৰতিদ্বন্দ্বী বুলি ভাবিবলৈ লৈছোঁ? কি পত্নী, কি ভাতৃ, কি সহকৰ্মী, সকলোকে আমি আজিকালি প্ৰতিদ্বন্দ্বী বুলি ভাবিবলৈ লৈছোঁ। যিমানেই আপোনজন নহওক সকলোকে আমি প্ৰতিদ্বন্দ্বী বুলি ভাবি লোৱাটোৱেই এতিয়া ডাঙৰ বেমাৰত পৰিণত হৈছে। কিন্তু কেতিয়াবা ভাবি চাইছেনে, কাৰোবাক প্ৰতিদ্বন্দ্বী বুলি ভাবি লোৱাতকৈ যদি তেওঁক আপুনি সহযোগী হিচাপে ধৰি লয়, অপমানে জানো স্থান পাব? কিন্তু আমি সেই কাম কৰিব নোৱাৰোঁ, আৰু নিজকে শক্তিশালী বুলি প্ৰমাণ কৰিবলৈ বাৰে বাৰে অপমান কৰি গৈ থাকোঁ, আৰু তাৰ পৰাই এক আসুৰিক তৃপ্তি লাভ কৰোঁ। যদি কোনোবাই কৰা নিন্দা আপুনি হজম কৰিব পাৰিছে তেন্তে আপুনি মহান। শাস্ত্ৰত কৈছে, যদি আপোনাক কোনোবাই অপমান কৰে তেন্তে কিছু সময়ৰ বাবে মনে মনে থকাই ভাল। অভদ্ৰজনে যদি অভদ্ৰামী এৰা নাই তেন্তে ভদ্ৰজনেও ভদ্ৰতা এৰি দিয়াটো উচিত নহয়। শুনিবলৈ বেয়া হ'লেও এটা কথা সত্য, কুকুৰৰ স্বভাৱেই হৈছে ভোকা। সেই স্বভাৱ কুকুৰে কেতিয়াও সলাব নোৱাৰে। যিজনে আনক অপমান কৰিয়েই ভাল পায় তেওঁনো স্বভাৱ কেনেকৈ সলাব? কিছুমান মানুহৰ স্বভাৱেই সেইটো, বেয়া শব্দৰে গালি পৰা, অপমান কৰা, বিনা কাৰণত আনক দুখ দিয়া। সেইবাবেই কৈছোঁ, সৰু সৰু কথাত দুখো নকৰিব, খঙো নকৰিব। মহাভাৰতৰ পৰাই কিছু জ্ঞান লওকচোন।
চাওক, শিশুপালে শ্রীকৃষ্ণক গালি পাৰিছিল, কিন্তু কৃষ্ণই ধৈর্য ধরেছিল। দুর্যোধনে রাজসভাত সকলোরে সন্মুখত দ্রৌপদীক নগ্ন করবলৈ দুখাসনক নির্দেশ দিছিল। সেই সময়ত প্রতিশোধ লবলৈ অর্জুনেও দুর্যোধনক কব পারিলেহেতেন যে ময়ো তোমার পত্নীর লগত এদিন এনেকুৱাই করিম, কিন্তু অর্জুনে তেনেকুৱা কৰিছিল জানো? অর্জুনে ধৈর্য ধরেছিল সময়লৈ। আপুনি যদি মোক গালি দিয়ে আর সমানে সমানে ময়ো যদি আপোনাক গালি পাৰো, তেন্তে আপোনাৰ আৰু মোৰ মাজত পার্থক্যনো কি থাকিল? সেইবাবেই মনত রাখিব, গালির সলনি কেতিয়াও গালি নহয়, অপমানৰ সলনি কেতিয়াও অপমান নহয়। কাকো আমি গালি দিয়ার দরকার নাই, কাকো অপমান করা উচিত নহয়। কোনোবাই কৰিছে কৰিবলৈ দিয়া, কাৰোবাক অপমান কৰি আমাৰ নো কি লাভ হব? এবার গুৱাহাটীত আহি এজন মানুহে এটা ভাড়াঘর ললে। ভাড়াঘরটো চাফ চিকুণ করে থাকতেই কাষৰ ঘৰৰ মানুহজনে ভাড়াঘরটোলৈ জাবৰ দলিয়াই দিলে। ভাড়াঘর লওয়া মানুহজনে একো নকৈ মনে মনে জাবৰবোৰ পৰিষ্কাৰ কৰি ডাষ্টবিনত পেলাই দিলে আৰু কিছু সময়ৰ পিছত জাবৰ দলিওৱা মানুহজনক অলপ ফল মূল দিবলৈ গল। গৈ কলে, গাঁৱৰ পৰা ফল মূল আনিছো, লওক। তেতিয়া জাবৰ দলিওৱাজনে আচৰিত হৈ কলে, মই আপোনাৰ ঘৰলৈ জাবৰ দলিয়ালো আৰু আপুনি মোক ফল মূল দিছে যে? তেতিয়া ভাড়াঘৰ লোৱা মানুহজনে কলে, একো নাই দিয়ক, আপোনাৰ ওচৰত দিবলৈ জাবৰ আছিল, আপুনি মোক জাবৰেই দিলে। মোৰ ওচৰত দিবলৈ গাঁৱৰ পৰা অনা ফল মূল কেইটা আছে, মই সেইকেইটাকেই দিছোঁ, যাৰ ওচৰত যি আছে সেয়াই দিব। বুজি চাগে নিশ্চয় পাইছে, পঢ়া শুনা নকৰা শাহুৱে যদি বোৱাৰীক গালি পাৰে আৰু ওলোটাই যদি বোৱাৰীগৰাকীয়েও গালি পাৰে, তেন্তে বোৱাৰীগৰাকীকনো শিক্ষিত বুলি কেনেকৈ ক'ম? আপুনি যে শিক্ষিত, আপুনি যে জ্ঞানী, সেয়া আপুনি কৰ্ম ব্যৱহাৰৰ দ্বাৰা চিনাকি দিব লাগিব। মই অজ্ঞানী, মই মূৰ্খ, সেইবাবেই মই আপোনাক গালি দিলোঁ, অপমান কৰিলোঁ, সেইবাবে আপুনিও মোক গালি দিব নেকি? যদি দিয়ে তেন্তে মনত ৰাখিব, ডাবল PhD হ'লেও আপুনি অজ্ঞানীয়েই হৈ ৰ'ব, আপুনি অশিক্ষিতেই হৈ ৰ'ব। কুকুৰে যদি আপোনাক কামোৰে, কি আপুনিও কুকুৰক কামুৰিব নেকি? আপুনি কুকুৰক নিশ্চয় নাকামোৰে, আপুনি কুকুৰে কামোৰাৰ স্থানত মলম লগাব, বেজি ল'ব। যেতিয়াই আপোনাক বিনা কাৰণত কোনোবাই গালি দিয়ে, অপমান কৰে, আপুনি যদি শুদ্ধ, তেন্তে গালি পৰাজনক অজ্ঞানী বুলি ধৰি লৈ মাফ কৰি দিব। শ্ৰীকৃষ্ণয়ো শিশুপালৰ 100টা অপৰাধ গণি গণি 100টা অপৰাধ মাফ কৰিছিল। সৰ্বশক্তিমান জগতৰ ঈশ্বৰ হৈও তেওঁ শিশুপালৰ 100টা অপৰাধ মাফ কৰি দিছিল। কেনেকৈ মানুহক মাফ কৰিব লাগে? মিছাতে মুখে মুখে লাগি নিজক অজ্ঞানী, অশিক্ষিত বুলি পরিচয় নিদিব। শ্রীকৃষ্ণই প্রমাণ করে থৈছে, মই ভগবান হৈও 100টালৈকে গালি সহ্য কৰিছোঁ। গতিকে তোমালোক মানুহ যেতিয়া 10-20টা গালিটো সহ্য কৰিবলৈ শিকি লোৱা। ভিডিওটো যদি ভাল লাগিল, অনুগ্রহ কৰি লাইক কৰিব, কমেন্ট কৰিব, শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।